নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সবৰে ভাল। আৰু মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে আগুৱাই স্বাগতম জনাইছোঁ। আৰু এতিয়া বাজিলে আবেলি, এতিয়া আবেলিৰ সময়, এতিয়া 4:30 বাজিলে। আৰু মই মানে আজি ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰিছোঁ। আৰু যিহেতু আজি কাতি বিহু, মানে মই ৰাতিপুৱা কাম বন কৰিলোঁ, চব মানে ঘৰ দুৱাৰ চব মানে মোচা মুচি কৰিলোঁ আৰু বেংকত গৈছিলোঁ। তাৰপিছত আহি ভাত বনালোঁ আৰু মানে আজি গাটো একেবাৰে বেয়া, সেইকাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰিব পৰা নাই। আৰু ভাবিলোঁ আজি যিহেতু কাতি বিহুটো আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ আৰু নকৰিলে বেয়া লাগিব, তো সেইকাৰণে ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰিছোঁ। এতিয়া মানে মই কি কি কৰোঁ আৰু আবেলি সময়খিনিত আপোনালোকক দেখুৱাম। আৰু যিহেতু সন্ধিয়া চাকি দিব লাগিব, তো এয়া দেখিছে ঔটেঙা এনেকৈ কাটি কাটি থৈ দিছোঁ আৰু ধুই কিনে এনেকৈ শুকাই দিছোঁ। আৰু এইখিনি মই এইখিনি আনি থওঁ আৰু চাকি জ্বলাবলৈ কিবাবিলাক সূতাবিলাক কাটি লওঁ, মানে চব ৰেডি কৰি থওঁ। সন্ধিয়া হ'লে আৰু দিগদাৰ হ'ব ন, দৌৰা দৌৰি হ'ব, তো সেইকাৰণে তো চাই থাকোঁ আৰু ভিডিঅ'টো লাষ্টলৈকে। আৰু চব জেগাত মানে কালি চব জেগাতে মানে কালি হৈছিলে কাতি বিহু, মানে চাকি জ্বলালে। আৰু আমাৰ ইয়াত মানে আজি মানে চাৰিওফালে কালিয়ে হৈছিলে, কিন্তু আমাৰ ইয়াত আজি হ'ব। তো আজি যিহেতু কাতি মাহৰ 1 তাৰিখ আৰু কালি আছিল আহিন মাহৰ লাষ্ট, তো আপোনালোকে ভাবিছে চাগে বেংকত গৈছে আজিতো বন্ধ নহয়, মানে আজি কাতি মাহৰ 1 তাৰিখ। আমাৰ ইয়াত মানে কাতি মাহৰ 1 তাৰিখৰ দিনাহে চাকি জ্বলোৱা হয় সেইকাৰণে। তো এইফালে এয়া এনেকৈ হলিতা দি এনেকৈ ৰেডি কৰি থ'লোঁ, আৰু সন্ধিয়া যেতিয়া লাগিব তেতিয়া তেল দি এনেকৈ জ্বলাই দিম। আৰু তো এয়া এতিয়া থৈ দিওঁ, এনেকৈ সন্ধিয়া হোৱাৰ লগে লগে জ্বলাই দিম। আৰু এইফালে সন্ধিয়াৰ সময় সন্ধিয়া হৈ গ'ল আৰু এতিয়া আমি চাকিবিলাক জ্বলাই আছোঁ মন্দিৰৰ আগফালে, ৰাস্তাৰ আগফালে, তাৰপিছত ঘৰৰ আগফালে, চবতে জ্বলাই দিম। আৰু মানে ভালকৈ চিনি যোৱা নাই ন কেমেৰাত ভিডিঅ'টো, মানে কেমেৰাত কৰিব দিছিলোঁ কিন্তু ভালকৈ কৰা নহ'ল, তো তেনেকৈ দিছোঁ আৰু শ্বেয়াৰ কৰিছোঁ এনেকৈ আপোনালোকৰ আগত। আৰু চাৰিওফালে দিছোঁ আৰু মোৰ মানে মাতটো চাকিবিলাক শুনিছে কাৰণ চৰ্দি হৈ আছে সেইকাৰণে। তো এয়া দেখিছে চাৰিওফালে এনেকৈ লগাই দিলোঁ, ভাল লাগিছে চাবলৈ। এতিয়া মানে চাৰিওফালে পোহৰ আৰু এনেকৈ যদি সদায় হয় ন তেতিয়া ভাল লাগিল হয়, কিন্তু নহয়, বছৰৰ মূৰত দিনে আহে। তো আৰু আহিব দেৱালী, তো দুদিন আৰু এনেকৈ চাৰিওফালে এয়া দেখিছে ঘৰৰ আগপিনেও লগাই দিছোঁ, কলপাৰ ফালেও লগাই দিছোঁ, এয়া মন্দিৰৰ ঘৰৰ ৰুমৰ মন্দিৰটোতো লগাই দিছোঁ। তো এয়াই চাই থাকক ভিডিঅ'টো লাষ্টলৈকে। গুড ইভিনিং এভৰিওৱান। আৰু এতিয়া 6টা বাজিব হ'ল, তো আমাৰ চাকি বন্তি জ্বলালোঁ আৰু চাকি জ্বলোৱা হৈ গ'ল, আপোনালোকে দেখিলে চাগে। তো আৰু ভিডিঅ'টো কিমান দূৰ আগবঢ়াব পাৰোঁ চাই থাকক লাষ্টলৈকে। তো এতিয়া আহিলোঁ ভাত বনাবলৈ, মানে চাকি বন্তি জ্বলাই বজাৰ ওচৰতে এখন দোকান আছে তাতে গ'লোঁ, মানে চব্জি একো নাই ৰাতি খাবলৈ, তো তাতে গ'লোঁ, গৈ কিনে চব্জি লৈ আহিলোঁ। আৰু ভিডিঅ'টো ভাবিলোঁ আজি শেষ কৰি লওঁ ভালকৈ বনাই ৰাতিলৈকে, মানে এই ভিডিঅ'টো এনেকৈ থ'লে মানে আৰু ৰৈ যাব, তেতিয়া আৰু বনাবলৈ মন নাযাব আৰু, তো সেইকাৰণে। আৰু এতিয়া কি কি চব্জি আনিলোঁ আপোনালোকক দেখাই দিছোঁ অকণমান। এয়া দেখিছে এয়া হ'ল লেচেৰা মাহ, আৰু এইফালে ৰঙালাও, আৰু এয়া ধুনীয়া পাত, মানে একো বেছি নানিলোঁ, নাছিলে আৰু, তো এইখিনিয়ে আনিলোঁ আৰু, নহ'লে বেছি আনিলে আৰু বেয়া হৈ যায় সেইকাৰণে। তো এয়া মই এইখিনি চব্জিখিনি কাটিলোঁ, তাৰপিছত বনাম, তো আপোনাক লগ পাই আছোঁ অলপ পিছত। তো এইফালে এয়া ৰঙালাও চব্জিখিনি বহাই দিছোঁ, এইখিনি হ'লে আৰু বনাম। তো ইয়াত এইখিনি বহাই দি আৰু এইফালে মই লৈছোঁ চাটনি বনাবলৈ শুকান মাছ, তাৰপিছত কেঁচা জলকীয়া, নহৰু আৰু ধনিয়া পাত, এইখিনিৰে চাটনি বনাম। তো এনেকৈ খাই বহুতে ভাল লাগে। আৰু এইফালে চয়াবিন গৰম পানী দি থৈছোঁ ৰঙালাওখিনি দিবলৈ। তো এয়া মানে হৈ গ'ল আৰু ৰঙালাও চব্জিখিনি। আৰু এইফালে মই ভাজি আছোঁ ৰঙালাওৰে বৰা বেচনেদি, এনেকৈ বহুতে খাই ভাল লাগে, মিঠা মিঠা, মানে যদি ৰঙালাওটো মিঠা মিঠা হয় তেনেহ'লে খাই বহুতে ভাল লাগে। আৰু এতিয়া মই বনাই আছোঁ, তো ৰাতি এনেকৈ বনাই খাই ল'ম। আৰু মানে বহুতে ভাগৰ লাগিছে, তো আৰু বেছি দেখুওৱা নহ'ব। তো যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক এটা কৰি দিব, আৰু যিসকলে মোৰ চেনেলত নতুন আহিছে কৈছোঁ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু সোনকালে মোৰ ফেমিলিত জইন হৈ ল'ব। তো আজি এইখিনিয়ে আছিল আৰু, তো এয়া বনাই লৈছোঁ এইখিনি ভালকৈ। তো এইফালে এয়া কি কি বনাব দেখাই দিছোঁ, এইফালে ৰঙালাও, চয়াবিন, আলুৰ চব্জি, আৰু এইফালে চাটনি, আৰু
এইফালে আছে দুপৰীয়া দাইল বইল আৰু এইফালে ৰঙালাওৰ বৰা আৰু পিঠিৰ কাৰণে কণী এটা ভজা। ধন্যবাদ।